লগাইছে আৰু মহা শিৱৰাত্ৰি শুভক্ষণত এফালে আমাৰ দৰা কইনা বহি আছে মানে ফাৰ্ষ্ট উদ্বোধনী হ'ল আজি মন্দিৰত বিয়া এয়া হেণ্ডছম বয় মন্দিৰ পুৰণী কিন্তু বিয়া ফাৰ্ষ্ট টাইম হৈছে ইয়াতে বহুত মানুহ বিয়া চোৱা মানুহ বহুত শিৱৰাত্ৰিৰ লগতে বিয়া সেইকাৰণে বহুত মানুহ ইয়াতে এই চাওক বিয়া বম ফুটাই আছে বান্ধি আছে কি গাঁঠি বুলি কয় জোৰণ গাঁঠি আচ্ছা এজন দৰাৰ বন্দেকা এজন দৰাৰ বায়াক আৰু এইফালে দৰাৰ মামীয়াক জেঠীয়াক পেহীয়াক গোটেইগিলা আছে আৰু এইফালে বহুত মানুহ আছে প্ৰবীণ প্ৰবীণৰ মুখত পুৰা হাঁহি বিয়া পাতিব পাৰিছা তোন বেটা আছে বাবলু দাদেৰে হয় না
আঠু সাল নাজোৱা লাগি নেৰো আমি বেলদে আৰু কোনবা আছে নেকি ছা কবিন আৰু কোন আছে ছা আৰু হেঙা কৰবা কোন আছে ছা Bobo Bobo Ei fala e fala aí né ha ai fala aí ai fala aí Ini foto. Jumlah sahabat balik ya? Mana tuh Kormor jitu amat ki bulu ko itu kathi juruan kathi
তুমিয়ে দিছিলা তুমিয়ে খুলিব লাগিব এ বৰমাকৰ পারমিশন লৈছা তো এটো মোৰ যা বৰ্তমান গুৱাৰি অ ভাই বৰি আমাৰো ভাই বৰি বাৰু ভাই বৰি ভালে ভালে থাকা এখন গামোচা তোমাক দিলো আৰু ন এখন মোৰ গামোচাখন এখন মই বাৰু মমি ঠিক আছে বাৰু হেৰি বহুত ভাল লাগিল তোমালোকৰ বিয়াখন চাই কিনো ভাল লাগিল আৰু এতিয়া আৰু এটা ভাল মোটামুটি বিয়াৰ মানে আৰু হেৰি আৰু খাব গ'লে হ'ল আমাৰ তাত নিমন্ত্ৰণ।